বহুতো গুণৰ আৰু সৌন্দৰ্যৰ ভাণ্ডাৰ হৈছে আমাৰ এই কমলাৰ বাকলিটো। হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে অসমীয়া হাউজাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি মই এটা ভিডিঅ' ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। এই ভিডিঅ'টো কিহৰ ওপৰত হ'ব আপোনালোকে নিশ্চয় থাম্বনেইলটো দেখি গম পাইছেই। এই ভিডিঅ'টো মোৰ হ'ব আজি কমলাৰ বাকলিৰ ওপৰত। কমলাৰ বাকলিটো ইউজ কৰিব লাগে বুলি আমি সকলোৱে জানো, নিশ্চয় জানো, নহয় জানো? কমলাৰ বাকলিটো কেনেধৰণে, কি কামত, কেনেকৈ ইউজ কৰিলে আমাৰ স্কিনৰ কাৰণে ভাল, আন বহুতো কাৰণে ভাল, সেইবিলাকো ক'ম। আপোনালোকে ভিডিঅ'টো চাই গ'লে সকলোখিনি গম পাব আৰু আপোনালোকে নিজে নিজে তেনেকৈ ব্যৱহাৰ কৰিব পাৰিব কমলাৰ বাকলি। আৰু ব্যৱহাৰ কৰাৰ ফলত আপোনালোকৰ বহুতো সমস্যা সমাধান হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো চাই যাব, একে শেষলৈকে চাই যাব। আৰু তাৰ আগতে যদি আপোনালোক মোৰ এই অসমীয়া হাউজৱাইফ চেনেলটোলৈ নতুনকৈ আহিছে বা নতুনকৈ চাবলৈ আৰম্ভ কৰিছে, তেতিয়াহ'লে সোনকালে সোনকালে মোৰ অসমীয়া হাউজৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিবলৈ হ'লে আপোনালোক সকলোৱে নিশ্চয় জানেই, ৰঙা আখৰে লিখা ছাবস্ক্ৰাইব বটনটো টিপি ওচৰতে থকা বেলটো টিপি দিলে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকলৈ গৈ থাকিব আৰু আপোনালোকে ভিডিঅ'সমূহ ধুনীয়াকৈ চাই থাকিবলৈ পাব। গতিকে দেৰি নকৰিব, সোনকালে সোনকালে মোৰ অসমীয়া হাউজৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। আপোনালোকে যদি এই ভিডিঅ'টো ফেচবুকত চাই আছে, তেতিয়াহ'লে মোৰ অসমীয়া হাউজৱাইফ ফেচবুক পেজটো এবাৰ ফ'ল' কৰি ল'ব। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু কমলাৰ বাকলি কি কি কামত কেনেধৰণে ব্যৱহাৰ কৰিব লাগে এই সকলোখিনি ক'ম, আৰু লগতে লাষ্টত এটা মই কমলাৰ বাকলিৰে ফেচ পেক লগাই দেখুৱাম, যিটো লগোৱাৰ ফলত আপোনালোকৰ স্কিনখনৰ বহুতো সমস্যা সমাধান হ'ব। কি কি সমস্যা সমাধান হ'ব মই কৈ যাম, আপোনালোকে ভিডিঅ'টো চালে গম পাব। তে বলক ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। এই ভিডিঅ'টোত প্ৰথমতেই মই আপোনালোকক কমলা বাকলিৰ কেইটামান ব্যৱহাৰৰ বিষয়ে জনাম। সেইকেইটা হ'ল, ফাৰ্ষ্টতে মহে নেকামুৰিবৰ কাৰণে আপোনালোকে কমলাৰ বাকলি স্কিনত ঘঁহিব পাৰে। কমলাৰ বাকলি এটা লৈ আপোনালোকে যদি স্কিনত এনেকৈ ঘঁহি দিয়ে, যিখিনি জেগাত ঘঁহিব আপোনালোকে প্ৰমাণ কৰি চাব, সেইখিনি জেগাত আপোনালোকক মহে নেকামুৰিব। কমলাৰ বাকলি এটা ধুনীয়া চেণ্ট আছে, সেই চেণ্টটো যেতিয়া আপোনালোকৰ স্কিনত লাগি থাকিব তেতিয়া মহে নাকামুৰে। আৰু কমলাৰ বাকলিটো আপোনালোকে শুকুৱাই পেলাই পুৰিব পাৰে, পুৰি পেলাই যদি ধোঁৱাটো ঘৰত দি দিয়ে তেতিয়াহ'লে আপোনালোকৰ ঘৰৰ পৰা মহ ওলাই যাব। মহ খেদিবৰ কাৰণেও কমলাৰ বাকলি ব্যৱহাৰ কৰিব পাৰে। দুই নম্বৰ পইণ্ট, যদি স্কিনৰ উজ্জ্বলতা বঢ়াব বিচাৰিছে তেতিয়া কমলাৰ বাকলিৰ গুড়াৰ লগত যদি আপোনালোকে মৌ মিলাই পেলাই স্কিনত লগায়, তেতিয়াহ'লে আপোনালোকৰ স্কিনৰ উজ্জ্বলতা বাঢ়িব। তাৰ কাৰণে আপোনালোকে কমলাৰ বাকলিটো শুকুৱাই পেলাই এটা পাউডাৰ বনাই ল'ব লাগিব। পাউডাৰটো কেনেকৈ বনাব লাগে আপোনালোক নিশ্চয় সকলোৱে জানে। পাউডাৰ যদি বনাই মৌ লগত মিলাই স্কিনত লগায়, তেতিয়াহ'লে আপোনালোকৰ স্কিনৰ উজ্জ্বলতাটো বাঢ়িব। থাৰ্ড নম্বৰ পইণ্ট, যদি আপোনালোকৰ স্কিনখন বগা কৰিবলৈ বিচাৰে, যদি আপোনালোকৰ স্কিনখন ছানবাৰ্ণ হৈছে বা স্কিনখনৰ অকণমান ডিছকালাৰেশ্যন হৈছে, তেতিয়াহ'লে আপোনালোকৰ স্কিনখন বগা কৰিবৰ কাৰণে, ডিছকালাৰেশ্যন নাইকিয়া কৰিবৰ কাৰণে কমলাৰ বাকলি বহুত উপযোগী হ'ব। কমলাৰ বাকলি গুড়াৰ লগত আপোনালোকে অকণমান দৈ মিলাই স্কিনত লগাই তেতিয়াহ'লে আপোনালোকৰ স্কিনৰ যিটো ক'লা পৰা বা ছানবাৰ্ণ বা আপোনালোকৰ স্কিনখন ডিছকালাৰ হৈছে, তেতিয়াহ'লে আপোনালোকৰ সেই প্ৰব্লেমটো ছল্ভ হ'ব। চাৰি নম্বৰ পইণ্টত আহিব, যদি আপোনালোকৰ চকুৰ গুৰি ক'লা পৰিছে বা ডাৰ্ক চাৰ্কল হৈছে, তেতিয়াহ'লে কমলাৰ বাকলিৰ গুড়াৰে আপোনালোকৰ চকুৰ গুৰি যিটো ডাৰ্ক চাৰ্কল সেইটো আঁতৰাবলৈ সহায় কৰিব। তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, কমলাৰ বাকলি গুড়া অকণমান ল'লে, লগতে অকণমান কেঁচা গাখীৰ মিহলালে, কেঁচা গাখীৰ মিহলাই আপোনালোকে চকুৰ এই চাৰিও চাইডে লগাই থ'লে, চকু তেনেকৈ 20 মিনিট ৰাখি আপোনালোকে মুখখন ধুই দিব। দেখিব অলপ দিনৰ ভিতৰতে আপোনালোকৰ ডাৰ্ক চাৰ্কলটো কমিবলৈ ধৰিব। এতিয়া পাঁচ নম্বৰ পইণ্টত আহিব, আজিকালি পিম্পুল ওলোৱাটো আমাৰ সকলোৰে এটা কমন সমস্যা হৈ পৰিছে, নহয় জানো? একদম কমন সমস্যা, পিম্পুল সকলোৰে মুখত উঠেই। সেই পিম্পুলৰ পৰা পৰিত্ৰাণ পাবলৈ আপোনালোকে কমলাৰ বাকলি গুড়া ব্যৱহাৰ কৰিব পাৰে। কমলাৰ বাকলি গুড়াৰ লগত অকণমান ওটছ মিলাব, অকণমান গাখীৰ মিলাব, মিলাই পেলাই অকণমান সময় তিয়াই থ'ব। অকণমান সময়ৰ পাছত আপোনালোকে সেই মিশ্ৰণখিনি আপোনালোকৰ স্কিনত লগাব। এইদৰে ৰেগুলাৰ অলপ দিন লগোৱাৰ পাছত আপোনালোকে দেখিব আপোনালোকৰ স্কিনৰ পৰা পিম্পুলবোৰ আঁতৰিবলৈ ধৰিছে। ছয় নম্বৰ পইণ্টটোত আহিব, আপোনালোকৰ চুলিত যদি উফি হৈছে, সেই উফি নাইকিয়া কৰিবৰ কাৰণে আপোনালোকে কমলাৰ বাকলিৰ গুড়া ব্যৱহাৰ কৰিব পাৰে। কমলাৰ বাকলিৰ গুড়াটোৰ লগত দৈ মিলাই পেলাই আপোনালোকে চুলিত সানি থয়, তেতিয়াহ'লে আপোনালোকৰ চুলিৰ পৰা উফিবোৰ নাইকিয়া হ'ব।
সাত নম্বৰ পইণ্টত আপোনালোকৰ যদি ফ্ৰিজত গোন্ধ ওলাইছে বা আমাৰ সকলোৰে ফ্ৰিজত কেতিয়াবা গোন্ধ ওলায় অকণমান বেয়া গোন্ধ ওলায় তেতিয়াহ'লে সেই বেয়া গোন্ধটো নাইকিয়া কৰিবৰ কাৰণে আমি ফ্ৰিজত কমলাৰ বাকলি ৰাখিব লাগে কমলাৰ বাকলি যদি আমি ফ্ৰিজত ৰাখোঁ তেতিয়াহ'লে ফ্ৰিজৰ সেই বেয়া গোন্ধবোৰ নাইকিয়া হ'ব আঠ নম্বৰ পইণ্টত আপোনালোকৰ স্কিনত যদি কলা দাগ পৰিছে তেতিয়াহ'লে আপোনালোকে কমলাৰ বাকলিটো আপোনালোকৰ স্কিনত ব্যৱহাৰ কৰিব পাৰে এইটো কেনেকৈ ব্যৱহাৰ কৰিব স্কিনৰ দাগ যোৱাবৰ কাৰণে কমলা বাকলি গুড়াৰ লগত অকণমান গোলাপ জল মিহলাই পেলাই আমি স্কিনত যদি লগাওঁ তেতিয়াহ'লে আমাৰ স্কিনৰ পৰা সেই দাগবোৰ আঁতৰি যাব ন নম্বৰ পইণ্টত আহিব আমাৰ মুখৰ পৰা যদি দুৰ্গন্ধ ওলায় কেতিয়াবা আমাৰ মুখৰ পৰা গোন্ধ ওলায় সেই গোন্ধটো নাইকিয়া কৰিবৰ কাৰণে কমলা বাকলি ব্যৱহাৰ কৰিব পাৰে কমলাৰ বাকলি অকণমান যদি আপোনালোকে অকণমান সময় চুবাই থাকে তেতিয়াহ'লে মুখৰ পৰা সেই দুৰ্গন্ধ দূৰ হ'ব আৰু আমাৰ মুখখন ফ্ৰেছ ফ্ৰেছ লাগিব এতিয়া মই আপোনালোকক এটা ফেচ পেক লগাই দেখুৱাম কমলাৰ বাকলিৰে যিটো ফেচ পেক লগালে আপোনালোকৰ স্কিনখন বগা হ'ব লগতে দাগ নাইকিয়া হ'ব উজ্জ্বল হ'ব এই গোটেইকেইটা বেনিফিট আপোনালোকে পাব বহুতো গুণৰ আৰু সৌন্দৰ্যৰ অধিকাৰী হৈছে এই কমলাৰ বাকলিটো এই কমলাৰ বাকলিৰ গুড়াৰ এটা ফেচ পেক আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আপোনালোকে ভিডিঅ'টো চাই যাব এইটো কমলাৰ বাকলি গুড়া মই ঘৰতে বনাই লৈছিলোঁ আপোনালোকেও একেবাৰে সহজতে নিজৰ ঘৰতে কমলাৰ বাকলি গুড়া বনাই লওক আৰু আপোনালোকে নিজৰ নিজৰ স্কিনত ব্যৱহাৰ কৰক আৰু মই যিকেইটা পইণ্ট কৈছোঁ সেই গোটেইকেইটা পইণ্টতে আপোনালোকে এই কমলাৰ বাকলি গুড়াটো ব্যৱহাৰ কৰিব পাৰিব আৰু এই পাউডাৰটো আপোনালোকে ষ্ট'ৰ কৰি ৰাখিবও পাৰিব দুই তিনি মাহলৈ আপোনালোকে ষ্ট'ৰ কৰি ৰাখিব পাৰিব এই পাউডাৰটো আমাৰ স্কিনত ব্যৱহাৰ কৰিলে বহুত স্কিনৰ কাৰণে লাভদায়ক হ'ব স্কিনৰ পৰা দাগ নাইকিয়া হ'ব একনি পিম্পলৰ যদি দাগ আছে সেইবোৰো নাইকিয়া হ'ব আৰু আপোনালোকৰ স্কিনখনৰ একদম ভিতৰৰ পৰা গ্ল' কৰিব কমলাৰ বাকলিত প্ৰচুৰ পৰিমাণে ভিটামিন চি পোৱা যায় সেইকাৰণে আমাৰ স্কিনৰ কাৰণে বহুত ভাল হয় স্কিন হোৱাইটনিঙৰ কাৰণে বা স্কিন গ্ল'ৰিঙৰ কাৰণে স্কিনখন স্পটলেছ কৰাৰ কাৰণে সকলো কাৰণে এই কমলাৰ বাকলিটো বহুতেই ভাল হয় মই এইটোৰে এটা ফেচ পেক বনাই আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই যাওক আৰু আপোনালোকে নিজেও লগাওক আপোনালোকৰ স্কিনখন একদম ধুনীয়া গ্ল'য়িং আৰু স্পটলেছ দেখিব আহক মই এই ফেচ পেকটো কিহেৰে বনাওঁ চাওঁ এটা বাউল ল'লোঁ লগতে পাউডাৰটো মই ইয়াৰে এচামুচ পাউডাৰ ল'লোঁ মই এই বাউলটোতে এইটো পাউডাৰটো মই এনেকৈ ষ্ট'ৰ কৰি থৈছোঁ ষ্ট'ৰ কৰি ৰাখিলে আপোনালোকে স্কিনত ব্যৱহাৰ কৰি থাকিব পাৰিব গতিকে আপোনালোকেও এইদৰে ষ্ট'ৰ কৰিব আৰু আপোনালোকেও স্কিনত ব্যৱহাৰ কৰিব ইয়াৰ লগত মই মিক্স কৰিম এতিয়া অকণমান গোলাপ জল যিহেতু গোলাপ জলৰ লগত ইউজ কৰিলে আমাৰ স্কিনৰ দাগ নাইকিয়া হয় আধা চামুচ গোলাপ জল মিক্স কৰিছোঁ আৰু এটা কথা আপোনালোকৰ ঘৰত যদি গোলাপ জল নাইকিয়া তেতিয়াহ'লে আপোনালোকে ইয়াত গাখীৰ ইউজ কৰিব পাৰে গাখীৰ ইউজ কৰিলে আপোনালোকে কেঁচা গাখীৰ ল'ব ইয়াৰ পাছত মই মিক্স কৰিম অকণমান মৌ আধা চামুচ মই ইয়াতে মৌ মিক্স কৰিম আধা চামুচ মৌ মিক্স কৰিলোঁ মৌ মিক্স কৰাৰ পাছত মই ইয়াতে মিক্স কৰিম অকণমান এল'ভেৰা জেল এল'ভেৰা জেলটো আপোনালোকে এচামুচ মিক্স কৰি ল'ব আপোনালোকৰ ঘৰত যদি কিনা এল'ভেৰা জেল নাই তেতিয়াহ'লে যিটো আমাৰ নেচাৰেল পাত সেই নেচাৰেল পাতটোৰ পৰা জেল অকণমান উলিয়াই ল'লেও হ'ব এইটো এক চামুচ ল'লোঁ এল'ভেৰা জেল গোটেইকেইটা ধুনীয়াকৈ মিক্স কৰিছোঁ এয়া মৌ এল'ভেৰা গোলাপ জল আৰু কমলাৰ বাকলি এই চাৰিওটা বস্তু মিক্স কৰিব কৰি পেলাই এইটো মুখত লগাব মই এতিয়া এয়া লগাই দেখুৱাইছোঁ আপোনালোকক কমলাৰ বাকলিত প্ৰচুৰ পৰিমাণে ভিটামিন চি থাকে স্কিনৰ কাৰণে ভিটামিন চিটো বহুত ভাল আমি সকলোৱে জানো আপোনালোকে লগাব স্কিনখনৰ উজ্জ্বলতা বাঢ়িব দাগ নাইকিয়া হ'ব স্কিনখন বগা হ'ব আপোনালোকে লাহে লাহে অকণমান চাৰ্কল মোচনত মাছাজ কৰি কৰি দিব মোৰো স্কিনত বহুত কলা দাগ আছিলে বৰ্তমান সেই কলা দাগবোৰ একদম গুচি গৈছে অকণো নাই আপোনালোকে নিশ্চয় ধৰিব পাৰিছে মোৰ স্কিনত এয়া চাওক অকণোৱে কলা দাগ নাই এইখিনি জেগাত মোৰ একদম চকলাকে কলা দাগ আছিলে বৰ্তমান একো কলা দাগ নাইকিয়া দেখিছে মই এনেদৰে হোমমেড ফেচ পেকবোৰ লগাই লগাই স্কিনৰ পৰা কলা দাগবোৰ একেবাৰে আঁতৰাই পেলালোঁ আপোনালোকেও যদি এইদৰে চেষ্টা কৰে আপোনালোকৰ
ঘৰতে থকা সাধাৰণ সাধাৰণ বস্তুবিলাকে যদি চেষ্টা কৰে আপোনালোকৰ স্কিনৰ পৰা সেই কলা দাগবোৰ গুচি যাব। পেকটো লগাই হৈ গ'ল। এতিয়া মই এইখিনি 20 মিনিট ৰাখিম। 20 মিনিট পাছত মুখখন ধুম। আপোনালোকেও সেইদৰে 20 মিনিট ৰাখি 20 মিনিটৰ পাছত মুখখন ধুব। ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল পাইছে, মোৰ এই ফেচ পেকটো ভাল পাইছে, তেতিয়াহ'লে আপোনালোকে সোনকালে সোনকালে মোৰ অসমীয়া হাউচ ৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিবলৈ হ'লে ৰঙা আখৰে লিখা ছাবস্ক্ৰাইব বাটনটো টিপি ওচৰতে থকা বেলটো টিপি দিলে মোৰ আহিবলগীয়া সকলোবিলাক ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকলৈ গৈ থাকিব আৰু আপোনালোকে ভিডিঅ'সমূহ ধুনীয়াকৈ চাবলৈ পাব। নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ। তেতিয়ালৈকে নমস্কাৰ। আজিলৈ আহোঁ।